বহুখিনি অভিযোগ উত্থাপন হৈছে, একনিষ্ঠাকৈ গোচৰ আপোনাৰ ওপৰত পঞ্জীয়ন হৈছে, জি এম মিহিলান্ত আছে, শেহতীয়া কয় এজন বিজেপি নেতাই আপোনাৰ কাৰণে প্ৰাণ হেৰুৱাইছে বুলি কি ক'ব, কি ক'ব দাদা, কি ক'ব, অকণ কওক, অকণমান কওক দাদা, কিমান মাৰিলে, অকণমান কওক দাদা, অকণমান কৈ দিয়া আৰু চৰকাৰে আপোনাৰ আৰ টি আই উত্তৰ দিবলৈ আৰু আপুনি ফুলাইৰে সুধা চাকি থাকো আছিল নেকি বুলি ক'ব, কোনে বুলি চাকি থাকো আছিল নেকি উত্তৰ নিদিয়ে, কি ক'ব, কি ক'ব, কি ক'ব, কি হ'ব, কি ক'ব, কি ক'ব, অকণ কৈ দিয়ক, ইমান মানুহ আপুনি শুনাই আহোঁতে চাকি থাকো কোনে ৰাখিছিল, দুলাল দা, দুলাল বৰা যাবলৈ সন্মুখলৈকে তেওঁক আচলতে চৰাইদেউ জিলা সত্ৰনিহাতি ফালে ইতিমধ্যে হাজিৰ কৰিবলৈ গৈছে, আগত মই দেখুৱাই গৈছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।